হাবিখন দেখিছে কিমান এখন ডাঙৰ হাবি হৈ গৈছে। ইয়াত বাগান আছিলে, বাগানৰ ক্ষেত্ৰত গৈ এখন হাবি বৃহত্তৰ হাবি হলগে। এই হাবিখনৰ মাজে মানে দেখিছোঁ আৰু বাঘ সোমাই আছে ইয়াত, যিহেতু মানে বাঘৰ সদায় ইয়াত সন্তাস ওচৰত মানে কোনো মানুহ আহিব নোৱাৰে এই চাইডত। আৰু কুকুৰ ছাগলী বা গৰু হাঁহ একো বাকী ধৰা নাই, মানে গোটেই ওচৰৰ গোহালিত গৰু আমনি কৰিছেহি। সেইটো মানে কালি পৰহিৰ পৰা ধৰি লওক ৰাইজে এটা পিজিয়া পাতিছেহি, তাত এটা ডাঙৰ বাঘ লাগিছে। তাতে গোটেই ৰাইজ দেখিছে কিমান চলিছে, আৰু আছে ইয়াৰ মানে বাঘ আৰু আছে আছে। আজি প্ৰায় মানুহে ৰাতি দেখি পাইছে মানে বাঘৰ লগত পোৱালিও আছে তিনিটামান, প্ৰায় তিনি চাৰি মাহৰ পৰা শাওনৰ পৰা আপোনাৰ ইজন সিজনৰ সন্ত্ৰাসৰ সৃষ্টি কৰি আছিলে কৰিছিল। যদি আমি ইমান ধৰি পৰা নাছিলোঁ, কিন্তু আজি তিনি চাৰিদিনৰ পৰা মানে বাঘটো প্ৰত্যক্ষ কৰিছিলোঁ। প্ৰত্যক্ষ কৰাৰ পাছত আমি পিঞ্জৰা দুই তিনিদিন হেৰি কৰিছোঁ, তথাপিতো লগা নাছিলে। কালি আমাৰ প্ৰায় সন্ধিয়া ছটা বজাতে ইয়াক প্ৰত্যক্ষ কৰাৰ পাছত আমি পিঞ্জৰাটো অকণমান হতাই দিছিলোঁ, আমি চাৰিজন পাঁচজন মানুহে হতাই দিয়াৰ পাছত আপোনাৰ এতিয়াতো আমি আহিব পৰা ৰাতি আহিব পৰা নাছিলোঁ, কিন্তু শব্দ শুনিছিলোঁ, বাঘৰ গুজৰণি শুনিছিলোঁ। তাৰপৰা এতিয়া ৰাতিপুৱা আহি চাইছোঁ যে বাঘ পিঞ্জৰাবদ্ধ হৈ আছে। পিঞ্জৰাবদ্ধ হোৱাৰ পাছত আমি পাঁচজন আহি পেলাই ৰাইজক খবৰ দিছোঁ। আমি পৰহি পূৰ্ণিমাটি ডেৰকৈ গাঁৱত আমি বাঘে বৰ অত্যাচাৰ কৰাৰ কাৰণে আমি আমাক খবৰ দিয়াত আমি এটা পিঞ্জৰাত পাইছিলোঁ। পতাৰ পাছত আজি ৰাতিপুৱা পাঁচ বজাত মোলৈ খবৰ আহিলে যে বাঘ লাগিলে। আৰু ইতিমধ্যে আমি আমাৰ গোটেই গাড়ী ঘূৰা এনেকৈ লৈ আমাৰ ষ্টাফ সৈতে গৈ আমি গাড়ী বাইকটো বাঘটো উদ্ধাৰ কৰিলোঁ। উদ্ধাৰ কৰি আনি আমি যোৱা আঞ্চলিক বিষয়া বন বিষয়া কাৰ্যালয়লৈ লৈ আহিলোঁ। আৰু এতিয়ালৈকে আমি সেইটো আমি এতিয়া ক'ব নোৱাৰোঁ, সেইটো আমাৰ ওপৰৰ বিজয় ব্যৱস্থা ল'ব, উদ্ধতম কৰ্তৃপক্ষৰ ব্যৱস্থা ল'ব, তাৰপাছত আমি এইটো গম পাম যে এইটো ক'ত মেলা হয়। হাঁ, আৰু আমি বিশেষ ধন্যবাদ দিছোঁ ডেৰকৈ গাঁৱৰ মানুহখিনিক, পূৰ্ণিমাটিৰ মানুহখিনিক অশেষ ধন্যবাদ দিছোঁ। তেখেতসকলে আমাক বহুদিন এই যথেষ্ট সহায় কৰাৰ কাৰণে, তেখেতসকলৰ ট্ৰেক্টৰে আমাক আনি ইয়াত চমজাই দিছেহি, সেইকাৰণে অশেষ ধন্যবাদ তেখেতসকলক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।